মঙ্গলদৈ চহৰৰ লসমূহত কি চলিছে? ইয়াৰ লস নে যৌনতাৰ খাতি? এই মহিলাগৰাকীক মন কৰক। স্বামী থকাৰ পিছতো পৰপুৰুষৰ লগত মা চানিকা নামৰ লজৰ এটা কোঠাত ৰোমাঞ্চত লিপ্ত। স্বামীয়ে হাতে লুটে পৰপুৰুষৰ লগত অবিষৰত লিপ্ত হৈ থকা অৱস্থাত ধৰা পেলায়। অভিযোগ অনুসৰি এই লজখনে আৰক্ষীৰ চকুত ধূলি দি দীৰ্ঘদিনৰে পৰা চলাই আহিছে গোপনে যৌনতাৰ বেহা। ইপিনে লজখনত নাই CCTVৰ ব্যৱস্থা। ইতিমধ্যে মঙ্গলদৈ আৰক্ষীয়ে মহিলাগৰাকীক আটক কৰিছে যদিও অভিযুক্ত যুৱকজন পলাই যাবলৈ সক্ষম হয়। আমাৰ ইয়াতে আহিছে হাজবেণ্ড ৱাইফ কৈছে, এই দুজন মানুহ আহিছে, হাজবেণ্ড ৱাইফ কৈছে আমি ৰুমটো দেখাবাৰ দিছোঁ, আমাৰ ল'ৰা গৈছে লগত, ৰুমটো দেখাইছে, ৰুমৰ লগত আমাৰ ল'ৰা আছে, তাৰ হাজবেণ্ড ৰুটি গৈছে ওপৰত, আমিতো নাজানো কোনে কি ৰুমটো চাইছে, ৰুম চাই তলত অহাৰ টাইমতে শিকেতে শিকেতে ধৰছে। নহয় মিছা কথা, আমাৰ ল'ৰা আছে লগত, দৰ্জাটো খুলি ৰুমটো দেখাইছে, ইয়াতে ফচন লাগিলে চাকব, আমিতো কি জানো, হাজবেণ্ড ৱাইফে বুলি জানো। তাৰপিছত শিকাতে মানে আমি ইয়াতে এণ্ট্ৰি কৰাৰ কাৰণে সিহঁতক মাতিছে, আহি মাতাৰ টাইমতে শিকাতে হাজবেণ্ড আহি গৈছে। নাই সেই দুজনেই আহিছে ইয়াতে, নাজানো এণ্ট্ৰি কৰা নাই। নাই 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 আমাৰ ল'ৰা গৈছে লগত, ৰুমটো ৰুম দেখাবাৰ গৈছেই। ডকুমেণ্ট চাব, চাই চাই উঠি যদি আপুনি ৰুমটো লয় তেতিয়া আমি ডকুমেণ্টছটো ল'ম আপোনাৰ পৰা। আপোনাৰ চিচি কেমেৰা এইখানিতে নাই বাৰু, বাৰত আছে না হয় মা চাৰি দিগা লজ মা মীৰ হুছেন। আমি নাজানো, এতিয়া ডকুমেণ্টছ ল'লেহে আমি জানো। নাই নাই আপুনি আহিছে ৰুম ল'ব, আপোনাকতো মই নাবোধো আপোনাৰ নাম কি, আপুনি ৰুম চাবলৈ গৈছে। নাখয় ৰুমত যাৱাই নাই, ৰুমটো চাবলৈ গৈছে, নাখয় চাবাৰে চাবাৰে গৈছে। নাই আমাৰ সেনেকৈ নহয়, আমাৰ যদি ডকুমেণ্টছ দিছে, হাজবেণ্ড ৱাইফ দেখা পাইছোঁ, ৰুম দিছোঁ। নহয় ইয়াতো ডকুমেণ্টছ আমি লোৱাই নাই, ৰুমত সোমোৱাই নাই, শিকেতে অভিযোগ দিলে কিয়, আমাৰ ল'ৰা আছে না, ল'ৰাৰ লগত গৈছে। নাই আমাৰ ল'ৰা পাঠাইছে কি কেমেৰা নাই আমাৰ ইয়াতে, এই চাইডত নাই।